অতি নৃশংসতা আৰু বৰ্বৰতাৰ পৰিচয় দিছে ম্যানমাৰ জুন্তা প্ৰশাসনে। এগৰাকী বা দুগৰাকী নহয়, অতি কমেও 38 গৰাকী অসামৰিক লোকক হত্যা কৰি জ্বলাই দিছে ম্যানমাৰৰ সামৰিক বাহিনীয়ে। এই অভিযোগ কৰিছে কৰেননি মানৱ অধিকাৰ নামৰ এটা গোটে। মানৱ অধিকাৰ গোটটোৰ মতে কেইবাখনো বাহনসহ জ্বলন্ত মৃতদেহবোৰ চেদেলি ভেদেলি হৈ পৰি আছে কায়াহ প্ৰদেশৰ সংঘৰ্ষ জৰ্জৰ এলেকা। এগৰাকী স্থানীয় লোকৰ উদ্ধৃতিৰে আন্তঃৰাষ্ট্ৰীয় সংবাদ সংস্থা ৰয়টাৰে প্ৰকাশ কৰিছে যে তেওঁলোকে অতি কমেও 32টা জ্বলন্ত মৃতদেহ চেদেলি ভেদেলি হৈ পৰি থকা দেখা পাইছিল। ইফালে দ্য চিলড্ৰেন নামৰ এটা সংস্থাৰ মতে শিশু আৰু মহিলাসহ মৃত্যু হোৱা লোকৰ সংখ্যা অতি কমেও 38 গৰাকী হ'ব। বিভিন্ন ঠাইত শিশু আৰু মহিলাসহ মৃতদেহবোৰ পৰি থকা দেখি আমি আচৰিত হৈছিলো। ৰয়টাৰ্ছক এইদৰে কয় কৰেননি নেশ্যনেল ডিফেন্স ফৰ্চৰ এগৰাকী কামাণ্ডাৰে, পুৱাই মই শিশু আৰু মহিলাসহ বহু জ্বলন্ত মৃতদেহ প্ৰত্যক্ষ কৰিছিলো। মৃতদেহবোৰৰ লগতে তেওঁলোকৰ কাপোৰবোৰো জ্বলি আছিল, এগৰাকী স্থানীয় লোকে এইদৰে কয়। ইফালে জুন্তা প্ৰশাসনে এই হত্যাকাণ্ডৰ কথা এতিয়াও স্বীকাৰ কৰা নাই বুলি জানিব পৰা গৈছে। অৱশ্যে জুন্তা প্ৰশাসনে এক বিবৃতিযোগে সশস্ত্ৰ সন্ত্ৰাসবাদীৰে সৈন্য বাহিনীৰ মুখামুখি সংঘৰ্ষ হোৱাৰ কথা স্বীকাৰ কৰিছে। প্ৰণিধানযোগ্য যে ম্যানমাৰৰ কায়াহ প্ৰদেশত সশস্ত্ৰ সংগঠন কৰেননি নেশ্যনেল ডিফেন্স ফৰ্চে সামৰিক শাসনৰ বিৰোধিতা কৰি আহিছে। উক্ত বাহিনীক দমনৰ বাবে জুন্তা প্ৰশাসনে অভিযান চলাই আহিছে। কায়াহ প্ৰদেশত শিশু মহিলাসহ 38 গৰাকী লোকৰ মৃত্যু হোৱাৰ পিছত সামৰিক প্ৰশাসকে এই অভিযান স্থগিত ৰখাৰ কথা ঘোষণা কৰিছে। উল্লেখ্য যে যোৱা ফেব্ৰুৱাৰী মাহত জুন্তাই ম্যানমাৰত পুনৰ ক্ষমতা হস্তগত কৰাৰ পিছৰে পৰা ম্যানমাৰ অশান্ত হৈ আছে। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।